বন্ধুসকল, মই ৰবিউল ইছলাম সেলিম আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰাথমিক শিক্ষাৰ ভেটি মজবুত কৰাৰ উদ্দেশ্যে অসম চৰকাৰে আৰম্ভ কৰা গুণোৎসৱত যোৱা বছৰৰ তুলনাত সহবিদ্যায়তনিক ক্ষেত্ৰত কম নম্বৰ থকা বাবে বহুতেই হয়তো সহবিদ্যায়তনিক দিশটোত কিছু পৰিমাণে আওকণীয়া মনোভাৱ লোৱা দেখা যায়। সহবিদ্যায়তনিক ক্ষেত্ৰৰ প্ৰথম কাৰ্যসূচী আৰু গুণোৎসৱৰ দিনটোৰো প্ৰথম কাৰ্যসূচী হৈছে প্ৰাতঃসভা অৰ্থাৎ মৰ্নিং এছেম্বলি। এই প্ৰাতঃসভাৰে সুন্দৰ আৰম্ভণি কৰি গুণোৎসৱৰ দিনটো সুকলমে পাৰ কৰাৰ লগতে বহিৰ্মূল্যায়কৰ ওপৰত প্ৰভাৱ পেলাব পাৰিব। প্ৰাতঃসভাত কি কাম কৰিব লাগিব আৰু কেনেকৈ কৰিব লাগিব সেই বিষয়ে আলোকপাত কৰাৰ আগতে চাই লওঁ আহক 2017 বৰ্ষৰ গুণোৎসৱত A+ গ্ৰেড পোৱা বঙাইগাঁও জিলাৰ এখন বিদ্যালয়ৰ প্ৰাতঃসভাৰ এটি মুহূৰ্ত। বন্ধুসকল, এতিয়া আহিছোঁ প্ৰাতঃসভাত কি কাম কৰিব লাগিব। প্ৰাতঃসভাৰ পৰ্যবেক্ষণ অনুসৰি 5টা শিতানত নম্বৰ দিয়াৰ ব্যৱস্থা কৰা হৈছে। 1 নম্বৰ, অনুশাসিত আৰু প্ৰণালীবদ্ধভাৱে পৰিচালিত হৈছে নে নাই, অৰ্থাৎ প্ৰাতঃসভাত ছাত্ৰ ছাত্ৰীসকলে শাৰী পাতি ডিচিপ্লিন মেইনটেইন কৰি থিয় হৈছে নে নাই। 2 নম্বৰ, সকলো ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে নে নাই। 3 নম্বৰ, সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে অংশগ্ৰহণ কৰিছে নে নাই। 4 নম্বৰ, বিদ্যালয় পৰিচালনা সমিতি, মাতৃগোট আদি ব্যক্তিসকল উপস্থিত আছে নে নাই। 5 নম্বৰ, কিছু কাম কৰিব দিছে, সেই কামবিলাক কৰিছে নে নাই, যেনেকুৱা প্ৰাৰ্থনা সংগীত পৰিৱেশন কৰা, জাতীয় সংগীত অথবা ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰা, শপত বাক্য পাঠ কৰা, ব্যক্তিগত চাফ চিকুণতা পৰীক্ষা কৰা, স্বাস্থ্য বিষয়ক সদভ্যাসৰ আলোচনা কৰা, নেওতা পাঠ কৰা, সাঁথৰ কুইজ, নিৰ্দিষ্ট বিষয়ৰ ওপৰত বক্তৃতা প্ৰদান কৰা, দিনটোৰ বাতৰি কাকতৰ শিৰোনামা পাঠ কৰা, নিৰ্দিষ্ট দিনটোৰ তাৎপৰ্য ব্যাখ্যা কৰা, মহৎ লোকৰ বাণী, ড্ৰিল আৰু সাধাৰণ ব্যায়াম আদি যাৱতীয় কামবোৰ কৰিবলৈ দিয়া হৈছে। আৰু প্ৰত্যেকটো শিতানতেই নম্বৰ দিয়াৰ ব্যৱস্থা কৰা হৈছে। প্ৰত্যেকটোৱেই গুৰুত্বপূৰ্ণ। ইয়াত বহু সংখ্যক শিক্ষক শিক্ষয়িত্ৰীৰ লগত ব্যক্তিগত আলোচনা মৰ্মে জানিব পাৰিছোঁ যে এই যে প্ৰাৰ্থনা সংগীত, জাতীয় সংগীত, চাফ চিকুণতা, কুইজ, সাঁথৰ, মহৎ লোকৰ বাণী, ড্ৰিল, সাধাৰণ ব্যায়াম, এই বহুতো কাম কৰিবলৈ দিয়াৰ বাবে সময়ৰ অভাৱ হোৱা বুলি বহুতেই জনাইছে। মই এই ক্ষেত্ৰত ক'ব বিচাৰোঁ, এই কামবিলাক যদি সুচাৰুৰূপে ডিচিপ্লিন মেইনটেইন কৰি কৰা হয় তেন্তে বহুতকেইটা কাম কৰিব পৰা যাব নিশ্চয়। আমাৰ প্ৰাতঃসভাৰ সময় মাত্ৰ 15 মিনিট হোৱা হেতুকে আমি সময় ব্যয় নকৰাকৈ কামসমূহ কৰিব লাগিব। তাৰ বাবে আমি প্ৰত্যেকটো শিতানৰ অৰ্থাৎ প্ৰাৰ্থনা, জাতীয় সংগীত, শপত বাক্য পাঠ আদি কৰি প্ৰত্যেকটো কামৰ বাবে যদি এজনকৈ লিডাৰ, ছাত্ৰৰ পৰা এজনকৈ লিডাৰ যদি আমি সন্মুখত থিয় কৰাই লওঁ তেন্তে খুব সোনকালে কামখিনি প্ৰত্যেকটো কাম আগবাঢ়ি যাব আৰু তেতিয়া সময়মতে প্ৰাতঃসভা শেষ কৰিব পৰা যাব আৰু প্ৰায় প্ৰত্যেকটো আইটেম, প্ৰত্যেকটো দিশ সাঙুৰি ল'ব পৰা যাব। আশা কৰিছোঁ সকলোৱে এইটো ক্ষেত্ৰত গুৰুত্ব সহকাৰে আগবাঢ়ি প্ৰাতঃসভাটো সুন্দৰ আৰম্ভণি কৰি প্ৰাতঃসভাটো সুন্দৰভাৱে পৰিচালনা কৰি গুণোৎসৱৰ দিনটো সুচাৰুৰূপে পালন কৰিব, শেষ কৰিব। আৰু তাৰ লগে লগে প্ৰাতঃসভাৰ সুন্দৰ আৰম্ভণিয়ে আশা কৰিছোঁ বহিৰ্মূল্যায়কৰ মনত এটা সুপ্ৰভাৱ পৰিব আৰু তাৰ জৰিয়তে আমাৰ যি গুণোৎসৱৰ সম্পূৰ্ণ কাৰ্যসূচী সুচাৰুৰূপে পাৰ হ'ব বুলি আশা ৰাখি মোৰ ভিডিঅ' এইখিনিতে সামৰিছোঁ আৰু মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে পুনৰাই ধন্যবাদ জ্ঞাপন কৰিছোঁ।
Thank you.